nomor ke soal kali aku rain counter iko soal ini yang ada spesifik informasi asli ini muni pura pura akan terakot his consignment rasa ini sih jadi memang amal usi khotri Razu Dora aru staff Razib Bora teluk etna kan sila pula aru pray 230 mana kan Mizoram registration of gari MZ083546 kontrak hoye truck to intercept kora aru thoro sas kore cabin er bhitor 115 ta sabun box pa hoyse jot apnar 1.6 kg approximately heroin mojut asile এইজন আমি দুজন মানুহ আটক কৰিছো এজনৰ নাম আমির হোসেন আৰু এজনৰ নাম সালাউ ৰহমান দুজন টাকসিং ডিষ্ট্ৰিক্টৰ হয় মণিপুৰ বাকিনা আজ এনকাউন্টাৰ হল কেনেকে কৰিলে কি হ'ৰ কাৰণে কৰিবলগীয়া হল এজ ফৰ প্ৰিলিমিনাৰী ইন্টাৰভিউচন কনসাইনমেণ্ট টু আমাৰ জিনবিটা চেক পোষ্ট আছে পোকাজনা এটো চেক পোষ্ট পাৰ হৈ পিনে নেচনেল হাইৱে দিয়া কথা আছিল তো হে মৰমে আমির হোসেন বোলা মানুহজনে আমাক স্পটটো দেখাব নিছিল তেখেতে ৰাস্তাত অলপ মানে আনইজি ফিল কৰিলে ভমিটিং কৰো বুলি কৰে তো আমি যেতিয়াই গাড়ী পৰা নহয় আমাৰ ষ্টাফক ঠাক্কা দি পিনে পলাবলৈ চেষ্টা কৰিছিলে আৰু আমি দুই ৰাউণ্ড ভৰিত গুলি মাৰিছোঁ য'ত এটা ৰাউণ্ড তেওঁৰ ভৰিত লাগি ইঞ্জুৰ্ড হৈছে আৰু তেওঁক এতিয়া আমি ডিফু চিভিল হস্পিটেল শ্বিফ্ট কৰোঁ অৱস্থা সংকটজনক নেকি অৱস্থা নৰ্মেল আছে দেখা পোৱা গৈছে ধাৰাবাহিকভাৱে ক্ৰাইভেনৰ আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাইছে বিগত এসপ্তাহ কিমান পৰিমাণৰ ড্ৰাগছৰ কিমান ড্ৰাগছ গম পাইছে লাষ্ট ওৱান উইকত আমি 3.9 কেজি হেৰইন ৰিকভাৰী কৰিবলৈ সক্ষম হৈছোঁ আৰু লগতে লাষ্ট কেছ আছিলে বাবা হাজৰিকা তেখেতৰ ঘৰৰ পৰা বহুতখিনি আমি গাড়ী প্লাছ প্ৰপাৰ্টি চিজ কৰিবলৈ সক্ষম হৈছোঁ।